কিনরম উভতি না যাও দুগালি দিয়া হাহিরে খজাও কত যে ধুমুহা পার করিলু কত যে বেদনা মই সহিলু মই নন্দিনী মমতারে ভরা হৃদয় সন্ধিয়াখন তুমি ৰূপম দাহঁতৰ ঘৰলৈ কিয় গৈছিলা? বহুত ডাঙৰ কথা আছে ৰ, গম পাবি। চাহ খাবি নেকি? এতিয়া নাখাওঁ, কোৱাচোন কি ডাঙৰ কথা। নন্দিনী, তুমি যদি ভাল হোৱাটো বিচাৰা তেতিয়াহ'লে বিবেকৰ পৰা আঁতৰি যোৱা। মনত ৰাখিবা, বিবেকৰ জীৱনৰ পৰা তুমি আঁতৰি নগ'লে কথাটো অলপ বেয়া হ'ব। তোমাৰ ঘৰ এতিয়া বিয়া পাতা, শ্ৰাদ্ধ পাতা, যি পাতা পাতি থাকিবা, মাথো মোক তাৰিখটো জনাবা। ইমান সোনকালে হাৰ মনা ছোৱালী এই পাপৰি নহয়। চলিহা পৰিয়ালে শেষত বুজি পাব পাপৰি কোন হয়। পাপা, তুমি কোৱাচোন নন্দিনী বৌৰ মাকে কি ক'লে? প্ৰথমতে সিহঁতে না কৰিছিলে। সিহঁতৰ ঘৰৰ আৰ্থিক অৱস্থাটো দেখি আমাৰ ঘৰৰ লগত নিমিলে বুলি ভয় খাইছিল। আনকি বিয়াখন মন্দিৰত পাতিম বুলি কওঁতেও লাজ পাইছিল। সেইটোতো হয়েই লাজটো পাবই। আনকি তেওঁলোকৰ ঘৰৰ মানুহসকলক আমাৰ কাজিনছৰ লগত চিনাকি কৰিবলৈও লাজ লাগিব। কেনেকৈ, কিয়? বিয়াত ভাল কাপোৰ এযোৰ পিন্ধাটোতো দূৰৰে কথা। আমি ঘৰত যিমান টকাৰ শাৰী পিন্ধো সিমান টকাৰে তেওঁলোকৰ মাহটো চলে। গতিকে ডিফাৰেন্সটোতো তাতেই আহিব। ষ্টেটাছ মেইনটেইনৰ কথা এটা আছে। ষ্টেটাছ পিন্ধি থকা কাপোৰৰ পৰা নাহে, মানুহৰ কামৰ পৰা আহে। হেৰি নহয় অৰিন্দম, বিয়াৰ ডেটটো একেবাৰে ঠিক হোৱাৰ আগতে কুন্তলাহঁত বেংগালোৰৰ পৰা ঘূৰি আহি পাওঁহি নেকি? ঠিক আছে মা, মই প্ৰশান্তক ফোন কৰিছিলোঁৱেই, সিহঁতে কালি আহি পাবই। সিহঁতৰো সম্বন্ধটোত একো আপত্তি নাই। বঢ়িয়া, বহুত দিন জুনিয়ৰক দেখা নাই। পাপা, তুমি একদম টেনচন নল'বা, মই এভৰিথিং মেনেজ কৰি দিম। তুমি এৰেঞ্জ কৰিলে এইখন বিয়া এমাহত নহয়, দহ বছৰতো নহ'ব। আইতা, শুনিলা পাপাৰ কথা? কিয়নো তাক এনেকে কওঁ, সি এতিয়া কাম কৰিবলৈ লৈছে নহয়, সি পাৰিব। অঁ বাৰু, কিন্তু সি কিবা খেলি মেলি কৰিলে তুমি চম্ভালিব লাগিব। ঠিক আছে, হ'ব। অ', মই পুৰোহিতক মাতিছোঁ, কাইলৈ নন্দিনী আৰু বিবেকৰ সোঁৱৰণী কেইখন দেখুৱাই ভাল দিন এটা ঠিক কৰিব লাগিব। বঢ়িয়া। সব শেষ হৈ গ'ল, ডেষ্ট্ৰয় হৈ গ'ল মোৰ লাইফ, ফিনিশ্ড। তুমি অকণমান ধৈৰ্য ধৰাচোন। মই তোমাক আগতেও কৈছো, হোমৰ গুৰিব বিয়া ভাঙে, কিন্তু বিবেক নন্দিনীৰ বিয়া নাভাঙে। তাইৰ যদি অকণমানো আত্মসন্মান থাকিলে হয় তেন্তে আংকেলে ইমান থ্ৰেটেনিং কৰাৰ পাছত তাই ফোন কৰি বিয়াত নবহো বুলি জনালে হয়। মই এতিয়াহে বুজিছো, নন্দিনীৰ আচলতে সপোনেই আছিল এনেকুৱা এখন ঘৰৰ বোৱাৰী হোৱাৰ। কিন্তু তাইৰ সপোন আমি ফুলফিল হ'বলৈ দিব লাগিব নহয়। আমি তাইক এটা চান্স দিছিলোঁ, তাই ল'ব নোৱাৰিলে, সেইটো তাইৰ বেড লাক। এতিয়া আংকলে তাইৰ জীৱনত যিখিনি কৰিব তাৰ কাৰণে এতিয়া আমি নহয়, নন্দিনী নিজেই দায়ী হ'ব।
কৰিছে আপোনালোক হয় কোন কোন হয় আপোনালোক এনেকৈ হাঁহিছে যে আপোনালোক হয় কোন মোৰ ভুল হৈছিল তোমাক কেৱল কোম্পানীৰ এমপ্লয় বুলি ভাবি থাকিব নোৱাৰিলো ভাল পাই পেলালো আৰু তাৰে এয়া শাস্তি পাগল হলি নেকি তই কি পাগলৰ দৰে বকি আছ ৰ মই গাড়ীৰ পৰা ফাৰ্ষ্ট এইড লৈ আনিছো চাওঁ এই চল গাড়ী মে চল গাড়ীত বল আহা তাই বাৰু ইমানখিনি কথা চিন্তা কৰিব নোৱাৰে বুজিলো কিন্তু তুমি তোমাৰ মগজুটো ক'ৰবাৰ গছত ওলমাই থৈ আহিছিলা নেকি মানে বৌ নো নিজৰ ভুল কামৰ এক্সপ্লেনেশ্যন দিবলৈ নাহিবা আজি যদি বিবেকে তোমালোকক চিনি পালে হয় তেতিয়া মই তোমাক ভাল পোৱাটোৱে মোৰ ভুল আছিল তোমাক বিয়া কৰাব খোজাটোৱেই মোৰ এটা ডাঙৰ ভুল আছিল এতিয়া এইবোৰ কৰাৰ অৰ্থ কি কি ল'ব কি খাবা তিনিটা চিকেন চাওমিন আৰু তিনিটা কোল্ড ড্ৰিংকছ অ'কে ছাৰ হ'ব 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 এইবোৰ কৰি তুমি কি বুজাব বিচাৰিছা এইবোৰ কৰাৰ অৰ্থ কি হা মই তোমাক ভাল পোৱাটোৱেই মোৰ ভুল আছিল তোমাক বিয়া কৰাব খোজাটোৱেই মোৰ এটা ডাঙৰ ভুল আছিল এতিয়া এইবোৰ কৰাৰ অৰ্থ কি হা কিয় বাৰে বাৰে তুমি মোক বুজাব বিচাৰি আছা যে তুমিও মোক ভাল পোৱা কিয় কাৰণ মই আপোনাক ভাল পাওঁ তুমি যদি মোক ভাল পোৱা তেনেহ'লে তুমি মোক ইমান এভইড কৰি আছা কিয়
মই আপোনাক ভাল পাওঁ কাৰণে আপোনাৰ হোপ খুজিছিলোঁ। আপোনাৰ ধন সম্পত্তিৰ লোভত নহয়। কি? তোমাক কোনোবাই কিবা কৈছে? What? Stupidৰ দৰে কাম কিয় কৰা? তাই বাৰু ইমানখিনি কথা চিন্তা কৰিব নোৱাৰে বুজিলোঁ। কিন্তু তুমি তোমাৰ মগজুটো কৰবাৰ গছত ওলমাই থৈ আহিছিলা নেকি? মানে বৌ? নো? নিজৰ ভুল কামৰ এক্সপ্লেনেশ্যন দিবলৈ নাহিবা। আজি যদি বিবেকে তোমালোকক চিনি পালে হয় তেতিয়া মোক নুসোধাকৈ ইমান ডাঙৰ ষ্টেপ কিয় লৈছিলা? নহয় মানে মন্দিৰে মোক ফোন কৰি জনালে যে তাই কিমানবাৰ ফোন কৰি ধমকি দিয়াৰ পাছতো তোমাৰ মগজুৰ জবাব নাই। ভেৰি গুড। তোমাৰ চিন্তা কৰিব পৰা ক্ষমতা আছে নে নাই? আজি যদি ধৰা পৰিলাহেঁতেন নিজেতো মৰিলাহেঁতেনে? মোৰ ছোৱালীজনীৰ জীৱনটো ধ্বংস কৰিলাহেঁতেন। মোৰ এটা কথা মগজুত সুমুৱাই লোৱা। আগলৈ মোক নুসোধাকৈ কোনো ষ্টেপ নল'বা। আপুনি জানেনে, আপুনি কৰা ভুলটোৰ কাৰণে নন্দিনী বিবেকৰ আৰু কাষ চাপি গ'ল। মানে? মই আপোনাক নন্দিনীৰ অনিষ্ট কৰিবলৈ কৈছিলো, বিবেকৰ নহয়। মই বুজি পাইছো। আপুনি জানেনে, নেক্সট উইক নন্দিনী আৰু বিবেকৰ বিয়া। কি? মই আপোনাক ভাল পাওঁ আৰু সেইটো ভাবিয়ে যদি মই আপোনাৰ লগত বিয়াত পঢ়ো তেতিয়া মানুহে মোক সুবিধাবাদী বুলি হাঁহিব, যিটো মই কেতিয়াও সহ্য কৰিব নোৱাৰিম। এই এতিয়া কেনে আছ? অলপ ভাল পাইছো। দে এতিয়া এটা খাই দে, পিছত ৰাতি ভাত খোৱাৰ পিছত আৰু এটা খাবি। মই দিছো। পিছে তুমিতো মোক চিনি নোপোৱা। মই হৈছো ইয়াৰ চাইল্ডহুড ফ্ৰেণ্ড। হয়। নাই নাই, চেহাৰলৈ নাযাবা, মানে ছেম এজৰ। থেংক ইউ। বাইদেৱাই কথা এটা হ'ল নহয়, ল'ৰাই আমি লৈ ল'ম দে, যা। এইটো দিয়াচোন। বাইদেৱাই দৰাচলতে ল'ৰাকেইটা তোমাক এটাক কৰিব কি? মই সঁচাই নাজানো দাদা, মই এতিয়াও সেইটোকেই ভাবি আছো যে সিহঁতে মোক কিয় এটেক কৰিছে। হয়তো এনেকুৱা হ'ব পাৰে নেকি যে অৰিন্দম চলিহাৰ মানে আমাৰ ছাৰে আমাৰ বিয়াৰ প্ৰস্তাৱ ঘৰলৈ লৈ গৈছে কাৰণে তেনেকুৱা কিবা এটা কাৰণত কাৰোবাৰ পৰা ৰিপ্লাই আহিছে নেকি? কি? অঁ, যিদিনাখনৰ পৰাই ছাৰে আমাৰ বিয়াৰ কথাটো উলিয়াইছে সেইদিনাখনৰ পৰাই মোৰ মোবাইললৈ ইমান থ্ৰেটনিঙৰ ফোন আহি আছে। কি? আৰু আজিতো এইবোৰ দেখিলেই ন, মই আপোনাক ভাল পাওঁ আৰু সেইটো ভাবিয়ে যদি মই আপোনাৰ লগত বিয়াত পঢ়ো তেতিয়া মানুহে মোক সুবিধাবাদী বুলি হাঁহিব, যিটো মই কেতিয়াও সহ্য কৰিব নোৱাৰিম। আৰু এই ধ্বংস হৈ যোৱাটো তুমি সহ্য কৰিব পাৰিবা? নোৱাৰা। নোৱাৰা যদি নোৱাৰা, তেনেহ'লে আনৰ বাবে নিজৰ লগত ইয়াকে কিয় কষ্ট দি আছা? মই নিজে হাজাৰ কষ্ট সহ্য কৰিব পাৰোঁ দাদা, কিন্তু মোৰ কাৰণে যদি মোৰ মা আৰু ভাইটিয়ে কাৰোবাৰ সন্মুখত তলমূৰ হৈ থাকিব লাগে মই সেইটো কেতিয়াও সহ্য কৰিব নোৱাৰিম। তেনেকুৱা পৰিস্থিতি কেতিয়াও নাহে, মই তোমাক কথা দিম। নিজৰ লাইফটো ইমান টেনচন কিয় দিছা ভাই? মোক চোৱা, মোক চোৱা, ইমান ধুনীয়া চেহেৰা কেইটা ব্লাষ্ট হৈ যাওঁ কোনো ক'ব নোৱাৰে, কিন্তু সদায় মোৰ মুখত কবিতা। কবিতা এটা শুনিবা। কবিতা? শেষ। মোৰ কবিতাৰ নাম হৈছে আতংক। কি?
কোৱা নামটো কেনে লাগিছে? ভালেই দিয়ক। পাপৰি, পাপৰি কি কৰিলে আংকেল? আপুনি আপুনি জানে দেই, আপুনি কৰা ভুলটোৰ কাৰণে নন্দিনী বিবেকৰ আৰু কাষ চাপি গ'ল। মানে মই আপোনাক নন্দিনীৰ অনিষ্ট কৰিবলৈ কৈছিলো, বিবেকৰ নহয়। মই বুজি পাইছো। আপুনি জানেনে নেক্সট উইক নন্দিনী আৰু বিবেকৰ বিয়া? কি? মই নন্দিনীক? অ' প্লিজ, আপুনি আৰু একো কৰিব নালাগে। এইবাৰ যি কৰিব লাগে মই কৰিম। হেল্ল' পাপৰি, আমাৰ দুজনৰ সিদ্ধান্তৰ অনুসৰি আৰু বিবেকৰ পছন্দৰ মতে নন্দিনী এইখন ঘৰৰ বোৱাৰী হ'বই। কিন্তু তাই যিখন ছ'চাইটিত ডাঙৰ হৈছে, আমাৰ এই চলিয়া বংশৰ হাই ছ'চাইটিৰ লগত তাই জানো মিলিব পাৰিব? নন্দিনী, তই বিয়া হৈ বিবেকৰ জীৱনলৈ আহিবি ঠিকেই, কিন্তু বৰ বেছিদিনৰ বাবে নহয়। কেনেকৈ মই তোৰ জীৱনৰ পৰা বিবেকক কাঢ়িলৈ আহিম তই ইমেজিনো কৰিব নোৱাৰিবি। এইখন ঘৰত তাইক এনেকুৱাকৈ চেপি ধৰিম নন্দিনীয়ে পাহৰি যাব যে তাই কোম্পানীত চাকৰি কৰিছিল।